তো আপনার টাইমেটক মানে ধন্যবাদ জানাম ইমান সুন্দরক আপনাদের প্রচার চলাইছে আর আমি উৎসাহিত হয়েছি রাইজে যথেষ্ট সহারি জানাইছে রাতা পাঁচটা বাজার পরে লাইন আছে আর মোয় মানে রাতে খবর লোবলে কি হয়েছে মানে কাম কাজবিল কি চলছে মানে টেন্টর কাম কাজ কী চলছে মানে মানে ভবাই নাই যে রা পাঁচটা বাজারপা মানুষ লাইন ধরব যন্তত এহাজার স্পট নিযুক্তি হয়েছে আজ এহাজার স্পট এহার এহাজার স্পট নিযুক্তি যিটো স্পট ৰিক্ৰুইটমেণ্ট বুলি কয় তাৰ উপৰিও সঠিক তথ্যটো মই যেতিয়া এই অলপ আগত খ খবৰ ল'লোঁ এঘাৰশ পই পঞ্চলিছ এঘাৰশ পঞ্চল্লিছজন আজি যুৱক যুৱতীয়ে ইয়াত নিযুক্তি পাইছে আজি এঘাৰশ পঞ্চল্লিছজন যুৱক যুৱতীয়ে মুখত হাঁহি বিৰিঙিছে বহু হাজাৰ যুৱকে তেওঁলোকৰ ৰিজিউমসমূহ দিছে এতিয়া মই সকলোকে ফ'ল' আপ কৰি আছোঁ সকলোকে সুধি আছোঁ যে এই ৰিজিউমসমূহ এনেই লৈ নাযাব কাইলৈৰ পৰা কাইলৈৰ পৰা আমাৰ যুৱ পৰিষদৰ দায়িত্ব আৰু বাঢ়িল কাৰণ আমাক মানুহে সুধিব নহয় যুৱ পৰিষদৰ মেলাত আমি ৰিজিউমসমূহ দিলোঁ আমাক দেখোন খবৰে একো নকৰিলে গতিকে মই যিকেইটা ডেৰশ কোম্পেনী আহিছে এই ডেৰশ কোম্পেনীক অহা কাইলৈ পৰা আকৌ ফ'ল' আপ কৰিম তেওঁলোকক সুধিম যে ৰিজিউমসমূহ কেতিয়ালৈ আপোনালোকে আকৌ ল'ৰাখিনি কেণ্ডিডেটখিনিক মাতিব কেতিয়ালৈ ইণ্টাৰভিউলৈ মাতিব কাৰণ ইয়াত চাওক আমি ক্লাছ এইটৰ পৰা লৈছোঁ ক্লাছ এইটোৰ পৰা চিকিউৰিটি এজেঞ্চিৰ পৰা একদম উচ্চ পদস্থ হেৰি লাগে বিষয় বাব লাগে আৰু যথেষ্ট সংখ্যক শিক্ষিত নিবনুৱা আৰু খুব শৃংখলাবদ্ধভাৱে আজি ইয়াত থকা যুৱক যুৱতীসকলে ইয়াত অংশগ্ৰহণ কৰিছে আৰু মই ভাল মই ভাবিছোঁ আমি এটাও যদি চাকৰি দিব পাৰিছোঁ আমি সফল হৈছোঁ আজি এখন ঘৰ নহয় আজি কেইবাখনো ঘৰ আজি মুখত হাঁহি বিৰিঙোঁ কেইবাখনো ঘৰৰ মুখত হাঁহি বিৰিঙো আজি আমি নতুন প্ৰজন্মক কৰ্মমুখী হ'বলৈ শিকাইছোঁ আজি কেৱল চাকৰিয়ে নিবনুৱা সমস্যা দূৰ নকৰে ল'ৰা ছোৱালী স্বাৱলম্বী হ'ব লাগিব আজি আমি এটা ক্ষুদ্ৰ প্ৰচেষ্টা আমি আমাৰ ল'ৰাখিনিয়ে সৰু সৰু কাম কৰিবৰ কাৰণে বাহিৰত যায় দিল্লী বেংগলোৰ এইবিলাকত সৰু সৰু কাম কৰিব যায় ইয়াতেই আমাৰ ইমান কোম্পেনী আছে আজি কোম্পেনীবিলাক যেতিয়া ইয়াত ব্যৱসায় কৰিব আহে ইয়াত যেতিয়া তেওঁলোকে নিজৰ বিজনেছটো কৰিব আহে তেতিয়া কোম্পেনীবিলাকে ৰিক্ৰুইট কৰে আমাৰ ইয়াৰ পৰাই আজি চাওক গাঁৱৰ ল'ৰা এটায়ো আহি ইয়াত ডালমিয়া চিমেণ্টত এপ্লাই কৰিব পাৰিছে গাঁৱৰ ল'ৰা এটাই আহি ইয়াত ভিভান্তত এপ্লাই কৰিব পাৰিছে গাঁৱৰ ল'ৰা এটাই আহি ইয়াত ৰেডিচনত এপ্লাই কৰিব পাৰিছে এইটো কিয় এইটো আজি এটা আমি মঞ্চ দিছোঁ আৰু আমি কিমান দূৰ সফল হৈছে নাজানো ৰাইজে কিন্তু আজি বুজি পাইছে যে যুৱ পৰিষদ ৰাইজৰ কাৰণে কাম কৰে এনেই টিভিৰ আগত ক'ব লাগে কাৰণেই আমি আমাক মানুহে আপোনালোকে যেতিয়া বাতৰিটো প্ৰচাৰ কৰিছে মানুহে হাঁহিছিলে আমাক মানুহে আমাক বহুতে একাংশই হাঁহিছিলে কিন্তু আমি কৰি দেখুৱাইছোঁ আমি কৰি আজি আজি কোনো ধৰণৰ খেলি মেলি আৰু আমি খেলি মেলি হ'বলৈও দিয়া নাই আমাৰ যুৱ পৰিষদৰ প্ৰত্যেকজন কৰ্মীয়ে এই অনুষ্ঠানটো নিজৰ অনুষ্ঠান এই প্ৰগ্ৰেমটো নিজৰ প্ৰগ্ৰেম আজি যদি এই প্ৰগ্ৰেমটো যদি ফ্লপ শ্ব' হ'লহেঁতেন আমি লাজ পালোহেঁতেন আমাৰ যুৱ পৰিষদৰ পৰিয়ালটো লাজ পালেহেঁতেন আজি কিন্তু এই প্ৰগ্ৰেমটো ফ্লপ হ'ব দিয়া নাই আজি প্ৰত্যেকটো কোম্পেনী ইয়াত যিমান ডেৰশ কোম্পেনী প্ৰত্যেকটো কোম্পেনীয়ে ইয়াত ল'ৰা ছোৱালীক সঁহাৰি দিছে নিবনুৱা যুৱক যুৱতীসকলক তেওঁলোকক কৰ্মুখী কৰ্মমুখী কৰিবৰ কাৰণে আজি তেওঁলোকে পদসমূহ মুকলি কৰি দিছে আৰু মই ভাবোঁ এনেকুৱা প্ৰগ্ৰেম চবেই ল'ব লাগে আমি কেৱল মাত্ৰ ব্যক্তিগত অনুষ্ঠান প্ৰতিষ্ঠানত আমি সততে কিছুমান কথা নকওঁ জানো এই যে থলুৱা নিযুক্তি দিব লাগে এশ শতাংশ নিযুক্তি দিব লাগে আজি আমি কৰি দেখুৱাইছোঁ সেইটো আজি আমি ইয়াত থকা প্ৰত্যেকটো অসমীয়া ল'ৰাই প্ৰত্যেকটো অসমত বসবাস কৰা ল'ৰাই আজি ইয়াত মুকলি মনেৰে আহিছে ইয়াত চাকৰিত তেওঁলোকে আপোনালোকে বেলেগ বেলেগ মেলাবোৰ দেখিছে আজি এইটো চাকৰিৰ মেলা এটা ৰাজনৈতিক দলৰ যুৱ সংগঠনে এই মৰ শাসটো কৰিছে আৰু মই আপোনালোকক এইটো কাৰণে ধন্যবাদ জনাম টাইম এটেক সুন্দৰভাৱে প্ৰচাৰ চলাইছে সুন্দৰভাৱে প্ৰচাৰ কৰিছে আৰু প্ৰচাৰ কৰাৰ টাইমটৰ প্ৰচাৰ মানে প্ৰচাৰ দেখি মানুহেও আহিছে আজি সঁহাৰি জনাইছে গতিকে টাইম মেটক মই ধন্যবাদ জনাইছোঁ সময়ত নিশ্চিতভাৱে নিশ্চিতভাৱে অকল এইটো কাৰ্যসূচীয়ে নহয় আমাৰ নতুন প্ৰজন্মক কেনেধৰণে আগবঢ়াই লৈ যাব লাগিব নতুন প্ৰজন্মক কৰ্মমুখী কৰিব লাগিব নতুন প্ৰজন্মই এতিয়া এতিয়া কম্পিটিশ্যনৰ যুগ আমি এতিয়া চাৰিআলিয়ে তিনিআলি আড্ডা মাৰি থাকি লাভ নাই চাৰিআলিয়ে তিনিআলি আড্ডা মাৰিম কিহৰ কাৰণে ভাল কামৰ কাৰণে কেৱল চাকৰিৰ সমস্যা সমাধান নকৰে আমি বিভিন্ন ক্ষেত্ৰত স্বাৱলম্বী হ'ব লাগিব আজি বহুতে খেতি কৰি স্বাৱলম্বিতা লাভ কৰিছে আজি গাঁৱত থকা ল'ৰাটোৱে আজি গুৱাহাটীলৈ আহি নতুন নতুন কোম্পেনীত চাকৰি কৰিবৰ কাৰণে এটা সুযোগ পাইছে গতিকে মই এই চেগতে মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু এই এই আমাৰ আজিৰ কাৰ্যসূচীটো সফল কৰাৰ বাবে মই অসমবাসী ৰাইজক ধন্যবাদ জনাইছোঁ আজি আমাৰ অসম গণ পৰিষদ দলৰ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়া আৰু সন্মানীয় কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়া অসম যুৱ পৰিষদৰ সন্মানীয় তত্বাৱধায়ক মনোজ শইকীয়া ডাঙৰীয়া আৰু অসম যুৱ পৰিষদৰ সন্মানীয় সভাপতি জিতু বৰগৈয়ে ডাঙৰীয়াৰ নেতৃত্বত আজি এইখন বৃহৎ জব মেলা আমি প্ৰতিষ্ঠা কৰিছিলোঁ এইটো আমাৰ অসম যুৱ পৰিষদৰ এক ক্ষুদ্ৰ প্ৰয়াস আছিলে আৰু আমি এইটো কথা আগতেও জনাইছোঁ যে আমি এখন যোগাযোগৰ শাকো হ'ব বিচাৰোঁ অসমৰ প্ৰত্যেকজন থলুৱা আৰু খিলঞ্জীয়া যুৱক যুৱতীৰ বাবে আমি এখন যোগাযোগৰ শাকো হ'ব বিচাৰোঁ আজি এতিয়ালৈ অন স্পট এঘাৰশ অলমষ্ট বাৰশ এপইণ্টমেণ্ট হ'ল আৰু বাকীবিলাকক তেওঁলোকে কল কৰিব আমি কোম্পানীবিলাকৰ লগত পাৰ্চনেলি আৰু টাচত থাকিম কালিৰ পৰা এইটো এটা কণ্টিনিউছ প্ৰচেছ হৈ থাকিব এনেকুৱা নহয় যে আজি জবমে